ভাওনা সমাৰোহ অনুষ্ঠিত হৈছে কি ক'ব? কপিৰাজৰ উদ্যোগত আৰু নাজিয়া মকোৱাবাসীৰ সহযোগত লিগিপুখুৰী ওলাংকাটনি আৰু খনিগাঁও গাঁৱৰ মাজৰ এখন পথাৰত আমি নাম দিছোঁ শংকৰ মাধৱ ক্ষেত্ৰ। এই শংকৰ মাধৱ ক্ষেত্ৰত অহা 2 জানুৱাৰীৰ পৰা 9 জানুৱাৰীলৈকে ইয়াত 14খন ভাওনা সমাৰোহ অনুষ্ঠিত হ'ব। আজি ইতিমধ্যে আমাৰ নাইকুটা অনুষ্ঠান ভাগি হৈ গৈছে, পোতা অনুষ্ঠান ভাগি। অহাকালিৰ পৰা আমাৰ মূল প্ৰেক্ষাগৃহৰ কাম আৰম্ভ হ'ব আৰু 14খন ভাওনাৰ প্ৰতিদিনে দুখন ভাওনা অনুষ্ঠিত হ'ব। দিনৰ 4 বজাৰ পৰা এখন ভাওনা অনুষ্ঠিত হ'ব আৰু ৰাতি 9 বজাৰ পৰা আনখন ভাওনা দ্বিতীয় ভাওনাখন অনুষ্ঠিত হ'ব। ইতিমধ্যে আমাৰ সকলো কাম কাজসমূহ ৰাইজৰ সহযোগিতাৰ ভিত্তিত ইতিমধ্যে আগবঢ়া হৈছে। আপোনালোকে নিশ্চয় দেখা পাইছে ইয়াত নিজেই শাৰীৰিক পৰিশ্ৰম কৰি পিনি ৰাইজে এই প্ৰেক্ষাগৃহৰ যিখন থলী বা শংকৰ মাধৱ ক্ষেত্ৰৰ যিখন থলী, সেই থলীখন যিখন ধাননি পথাৰ আছিলে, ধাননি পথাৰখন নৰা কটাকে আৰম্ভ কৰি এই থলীখন সম্পূৰ্ণ পৰিষ্কাৰ কৰি পিনি এখন ভাওনাৰ থলী তৈয়াৰ কৰিবৰ কাৰণে তেখেতলোকে অগ্ৰসৰ হৈছে। গতিকে আমি 2 জানুৱাৰীৰ পৰা যি আমাৰ যিভাগী ভাওনা সমাৰোহ অনুষ্ঠিত হ'ব, সেই ভাওনা সমাৰোহখনে সমূহ অসমবাসী ৰাইজৰ লগতে আমাৰ এই অঞ্চলৰ নাজিয়া মহকুমাৰ সমূহ ৰাইজক আমি কৰজোৱে আমি প্ৰাৰ্থনা জনাইছোঁ যে তেখেতলোকে যাতে সেই সময়ৰ সেই অনুষ্ঠান ভাগি সফল কৰিবৰ কাৰণে সেই সময়ত তেখেতলোকে উপস্থিত থাকিব লাগে। আৰু আমাৰ যিসকল ভাওনা শিল্পীয়ে গুৰুজনাৰ অনবদ্য সৃষ্টিক তেখেতলোকে জনমানসত অধিক প্ৰাণৱন্ত কৰি তুলিবৰ কাৰণে তেখেতলোকে বৰ্তমান সময়লৈকে সাধনা অব্যাহত ৰাখিছে। সেই সাধনাক যাতে তেখেতে অতি অধিক ফলৱতী কৰি তুলিব পাৰে তাৰ কাৰণে তেখেতলোকক এই শিল্পীসকলক উৎসাহিত কৰিবৰ কাৰণে সমূহ ৰাইজ যাতে সেই সময়ৰ অনুষ্ঠান ভাগিত উপস্থিত থাকি আমাকো লগতে আমাৰ যিসকল উদ্যোক্তা আছে, যিসকল উদ্যোক্তাই বা যিসকল ৰাইজে ইয়াত নিজৰ শাৰীৰিক পৰিশ্ৰমে থলীখন উন্নত মানদণ্ডৰ এখন থলী বনাবৰ কাৰণে তেখেতলোকে যত্নৱান হৈছে, গতিকে তেখেতলোককো উৎসাহ প্ৰদান কৰিবৰ কাৰণে, আশীৰ্বাদ প্ৰদান কৰিবৰ কাৰণে আমি আমাৰ উদযাপন সমিতিৰ তৰফৰ পৰা আমি কৰজোৱে মিনতি জনাইছোঁ। আমি কপিধ্বজ নাজিৰাই সমূহ ভাওনাপ্ৰেমী ৰাইজলৈ গুহাৰি জনাইছোঁ। অহা 2 জানুৱাৰী 16 পুহৰ পৰা 9 জানুৱাৰীলৈকে আমি এক বৃহৎ আৰু মহৎ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। সদৌসম ভিত্তিত প্ৰতিযোগিতামূলক ভাওনা সমাৰোহ এভাগি আয়োজন কৰিবলৈ লৈছোঁ। তাৰে আজি লাইখুটা স্থাপন অনুষ্ঠান হৈ গৈছে। অসমৰ বিভিন্ন প্ৰান্তৰ মুঠ 32টি ভাওনা দলে আমাৰ লগত যোগাযোগ কৰিছিলে, কিন্তু আমি যিহেতু আমাৰ কাৰ্যসূচী 8-দিনীয়া কাৰ্যসূচী হ'ব, গতিকে আমি 14টি ভাওনা দলক এই প্ৰতিযোগিতামূলক ভাওনাত অংশগ্ৰহণ কৰিবলৈ সুবিধা দিব পাৰিলোঁ। আৰু শেষৰ দিনা আমি বঁটা বিতৰণী অনুষ্ঠানৰ লগতে নাজিৰাৰ যিসকল বয়োজ্যেষ্ঠ ভাৱৰীয়া আছে, ভিন্ন প্ৰান্তৰ যিসকল বয়োজ্যেষ্ঠ ভাৱৰীয়া আছে, 60 ঊৰ্ধৰ অশীতিপৰ যিসকল সন্মানীয় ভাৱৰীয়া, সেই ভাৱৰীয়াসকলৰ দ্বাৰা আমি বঁটা বিতৰণীৰ দিনা গধূলিলৈ এভাগি ভাওনা মঞ্চস্থ কৰাৰ সিদ্ধান্ত লৈছোঁ। আৰু ইতিমধ্যে সকলোৱে আমাৰ সমূহ কৰ্মকৰ্তা এই সমাৰোহ বাকীৰ কৰ্মত অগ্ৰসৰ হৈছে। আজি লাইখুটা স্থাপন অনুষ্ঠান হৈ গৈছে। ঈশ্বৰে কৃপা কৰিলে আমাক এই এভাগ সফল অনুষ্ঠান হ'ব বুলি আমি আশা কৰিছোঁ। আৰু সমূহ ভাওনাপ্ৰেমী ৰাইজৰ আমি একান্তই সহায় সহযোগিতা আৰু উপস্থিতি কামনা কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।